চাওক, আমি এতিয়া পর্যালোচনা সভা বৈঠক কৰিব পৰা নাই, কাৰণ এইকাৰণে পৰা নাই, আমাৰ এইবেলি পোন প্ৰথমবাৰেই উড়িষ্যাত চৰকাৰ হ'ল। অৰুণাচলত আমি তৃতীয়বাৰৰ কাৰণে এন ডি এ চৰকাৰ কৰিলোঁ বিজেপি নেতৃত্বত। উড়িষ্যাত আমাৰ খুব ভাল ৰিজাল্ট, আপোনালোক সকলোৱে জানে। তাৰ শপত গ্ৰহণৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া ব্যস্ত আছে, আৰু অৰুণাচলৰ শপত গ্ৰহণৰ কাৰণে ব্যস্ত আছে। এই গোটেইখিনি কাম হোৱাৰ পিছতে আমি 19-20 তাৰিখৰ ভিতৰত আমাৰ ৰাজ্যিক বিষয়ববীয়া, বৰ্ধিত বিষয়ববীয়া, লগতে আমাৰ কৰ কমিটিৰ সভা অনুষ্ঠিত কৰা হ'ব। দল আমি হ'লোঁ ৰাষ্ট্ৰীয় দল, আমি হ'ল সৰ্বভাৰতীয় দল, আমি ৰাষ্ট্ৰীয়তাবাদী চিন্তাৰে আমি ডাঙৰ হওঁ। ইয়াত আমাৰ দলত উজনি নামনি এইবিলাক নাথাকে, উজনি নামনিত আমাৰ কাৰ্যকৰ্তা আছে। মই এইখিনিয়ে ক'লোঁ, আমাৰ আইডিঅলজি বিশাল আইডিঅলজিক, এই আইডিঅলজিত উজনি নামনি কামৰূপ দৰঙৰ ৰাজনীতি ভাৰতীয় জনতা পাৰ্টীত নচলে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।